নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ আগত এটা ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ। ৰেচিপিটো মইনো কেনেকৈ বনালোঁ, কেনেকৈ কি কি বস্তু ইউজ কৰিছোঁ আপোনালোকে চাবচোন। আপোনালোকেও তেনেধৰণে বনাই খাই চাবচোন, বহুতেই ভাল লাগে খাবলৈ। মই আজি ভেন্দি লগত ডিমে বনাইছোঁ এটা শুকান ভাজি। মই প্ৰথমতে ল'লোঁ ভেন্দি, ধুনীয়াকৈ ধুই কৰি টুকু টুকুকৈ ধুনীয়াকৈ কাটি লৈছোঁ সৰু সৰু টুকুৰাকৈ। আপোনালোকেও তেনেকৈ সৰু সৰুকৈ আপোনালোকে দীঘল যেনেধৰণে কাটে তেনেধৰণে কাটিব পাৰে, দীঘলকৈও কাটিব পাৰে বা সৰু সৰু এনেকৈ টুকুৰা কৰিও কাটিব পাৰে। মোৰ এতিয়া ভেন্দিখিনি কটা হৈয়ে গৈছে, চাওকচোন মই কেনেধৰণে কাটি ল'লোঁ। তাৰপিছত ভেন্দিৰ লগতে মই এটা বিলাহীও লৈ লৈছোঁ, এটা ডিম লৈছোঁ। বিলাহীখিনি মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ। মই সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে গুটিখিনি দিবও পাৰে নিদিবও পাৰে, সেইটো আপোনালোকৰ লগত কথা। মই গুটি সতেই দি দিছোঁ, আপোনালোকে যদি গুটি খাই ভাল নাপায় গুটিটো গুচাই পেলাই দিবও পাৰে। মই বিলাহীখিনি কটা, এতিয়া এটা মই পিঁয়াজ লৈ ল'লোঁ। পিঁয়াজটো মিহি মিহিকৈ কাটি ল'লোঁ, মিহি মিহিকৈ কাটি ল'লোঁ। মই এটা পিঁয়াজ লৈছোঁ, আপোনালোকে মনৰ ইচ্ছা দুটা ল'লেও ল'ব পাৰে। মই এটাকে ল'লোঁ, সেইটো মিহি মিহি পিচ কৰি মই কাটি লৈছোঁ। আপোনালোকে ডাঙৰকৈও কাটিব পাৰে বা সৰুকৈও কাটিব পাৰে, এইটো নিজৰ লগত কথা। বহুতে ভাল লাগে। আপোনালোকে যদি মোৰ চেনেলটো চাইছে যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি দিব, আৰু লগতে কমেণ্ট কৰি জনাব। এতিয়া মই পিঁয়াজটো কটা হৈ গৈছে, মই এখন পেট বহাই দিলোঁ, তাত অকণমান মিঠা তেল দি দিলোঁ। আপোনালোকে ৰিফাইনো দিব পাৰে, মই মিঠা তেলেই ব্যৱহাৰ কৰিছোঁ। এতিয়া মই কাটি লোৱা পিঁয়াজটো তাতে দি দিছোঁ, পিঁয়াজটো অলপ লৰাই লৈছোঁ। ভজা হৈ গৈছে, এতিয়া মই তাতে কেইটামান পাঁচফোৰণ দি দিছোঁ। আকৌ এবাৰ লৰাই দিলোঁ, এতিয়া মই মছলা গুড়ি অলপ দি দিম। এতিয়া মই প্ৰথমতে অলপমান মিট মছলা দি দিলোঁ, অলপমান চিলি পাউডাৰ দি দিলোঁ, অলপমান জিৰা গুড়া দিলোঁ। গোটেইখিনি আকৌ মই ধুনীয়াকৈ লৰাই ভাজি থাকিম অলপ সময়। এতিয়া মোৰ পিঁয়াজখিনি ভজা হৈয়ে গৈছে, মই এতিয়া কাটি থোৱা বিলাহীখিনি তাত দি দিলোঁ। এতিয়া বিলাহীখিনিও মই লৰাই দিম অলপ। বিলাহীখিনিও অলপ হৈ গৈছে ভজা। এতিয়া মই নিমখ দি দিলোঁ, নিমখটো নিজৰ সোৱাদ অনুযায়ী দিব। মই অলপ হালধি পাউডাৰ দিলোঁ। এতিয়া আকৌ মই ধুনীয়াকৈ লৰাই দিলোঁ। এতিয়া মোৰ এইখিনি ভজা হৈ গৈছে, ধুনীয়াকৈ মোৰ এইখিনি ভজা হৈ গৈছে। মই এতিয়া তাতে দি দিলোঁ ভেন্দিখিনি।
এতি মই ভেন্দিখিনি লাহে লাহে লড়াই দিম আপোনালোকে এনেকে ৰেচিপিটি বনাই খাই সাবছন বহুতই ভাল লাগে এতি মই ঢাকনটো লগাই দিলো 5 মিনিটমান থকা পিছতে মই আকৌ এবাৰ লড়াই দিছো মই হিটটো কমাই দি থোৱা আছে নহলে ধৰি যাব পাৰে হে কাৰণে এতিয়া মই লড়াই আকৌ এবাৰ ঢাকি দিছো আকৌ 2 মিনিটমান থকা পিছত মই উদঙা আকৌ ডিমটো দি পেলাই ধুনীয়াকৈ গোটেইখিনি একেলগ কৰি পেলাই লড়াই লৈছো মই আলুটো দিব পাহৰিছিলোঁ মই আলুটো পিছত দিছো আৰু লগতে মই মিঠা দৈ এচামুচ দি দিছো দৈটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে মোৰ ওচৰত আছিলে কাৰণে মই দৈ এচামুচ দি দিছো আকৌ এবাৰ ধুনীয়াকৈ লৰাই লৈছো দেখিছেনে ইমান ধুনীয়া হৈছে দেখাটো ধুনীয়া হৈছে খাবলৈ বহুতে টেষ্টি হয় আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰিব আৰু কেনেকুৱা পালে খায় সেইটো কমেন্টত জনাব ধন্যবাদ